নমস্কাৰ আপুনি চাইছে এই মুহূৰ্তত মই জয়ন্ত মাধৱ গোস্বামী আকৌ সংবাদ শিৰোনামাত সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ৰাজ্যত ৰাজনৈতিক ধামখুমীয়াৰ মাজতে আসুৰ মজিয়াত ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ স্থিতিক লৈ আৰম্ভ হৈছে ব্যাপক চৰ্চা আসুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ এক মন্তব্যৰ পিছতেই ৰাজ্যৰ বৃহৎ ছাত্ৰ সংগঠনটোক কেইবা দশক ধৰি নেতৃত্ব দি অহা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আসুত থাকিব নে নাই এই প্ৰসংগই পুনৰবাৰ তোলপাৰ লগাইছে ৰাজ্যত আসুৰ সংবিধান অনুযায়ী এই মুহূৰ্তত আসুৰ বৰ্তমান মুখ্য উপদেষ্টা হৈ থকা নাই সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য সেয়ে বিগত সময়ত কোনো বিষয়ত আসুৰ হৈ কোনো মন্তব্য কৰা নাই সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই শংকৰজ্যোতি বৰুৱাই স্পষ্ট কৰি কয় নতুন কাৰ্যনিৰ্বাহকে সমুজ্জ্বল ভট্টাচাৰ্যক দায়িত্ব নিদিয়াৰ বাবে কোনো মন্তব্য কৰা নাই ভট্টাচাৰ্যই প্ৰশ্ন হৈছে আসুত সমুজ্জ্বল ভট্টাচাৰ্যত থকা নথকাক লৈ বিগত সময়ত সৃষ্টি হোৱা বিতৰ্কৰ পৰিপ্ৰেক্ষিতত নতুন কাৰ্যনিৰ্বাহকে সমুজ্জ্বলক পুনৰ মুখ্য উপদেষ্টা পদত ৰাখিব নে নাই ছাত্ৰ সংগঠনটোৰ পৰা বিদায় লোৱাৰ ঘোষণা কৰি দুলীয়াজানৰ অধিৱেশনত নিজৰ বিবেকৰ আহ্বান শুনি পুনৰ আসুৰ মজিয়াতে থাকি যোৱাৰ ঘোষণা কৰিছিল ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই কিন্তু শেহতীয়াকৈ আসুৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ পুনৰ জনাইছোঁ ক্ষমা কৰিব আসুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ এক মন্তব্য কেন্দ্ৰ কৰি বৰ্তমান তোলপাৰ লাগিছে সমগ্ৰ ৰাজ্যত পুনৰ সংবাদ শিৰোনামাত ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য মন্তব্য দিব পাৰে সেই কথাখিনি আমি কোৱা নাই কিন্তু সদৌ অসম ছাত্ৰ সন্থাৰ যি মন্তব্য বা সদৌ অসম ছাত্ৰ সন্থাৰ সম্পৰ্কত স্থিতি তেখেতে এতিয়া ব্যাখ্যা কৰা নাই কাৰণ যিহেতু তেখেতে উপদেষ্টা বা মুখ্য উপদেষ্টাৰ পদ এতিয়াও গ্ৰহণ কৰা নাই বা আমি কাৰ্যনিৰ্বাহক সমিতিয়ে তেখেতক প্ৰদান কৰা কোৱা নাই কাৰ্যনিৰ্বাহকত সিদ্ধান্তৰ পৰৱৰ্তী সময়তে এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ব গতিকে সদৌ অসম ছাত্ৰ সন্থাৰ সম্পৰ্কত বা সদৌ অসম ছাত্ৰ সন্থাৰ মঞ্চত থাকি তেখেতে এতিয়া একো স্থিতি প্ৰকাশ কৰা নাই আৰু ৰাজ্যজুৰি বিতৰ্কৰ পিছতে শংকৰজ্যোতি বৰুৱাইও প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া একাংশ সংবাদ মাধ্যমে তেওঁৰ মন্তব্যৰ অপব্যাখ্যা কৰাৰ অভিযোগ একাংশ বিষয়টো অন্যফালে নিয়াৰ চেষ্টা কৰাৰ অভিযোগ শংকৰজ্যোতিৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যক লৈ তেনে মন্তব্য কৰা নাছিল বুলি মন্তব্য কৰি কাৰ্যনিৰ্বাহকৰ সিদ্ধান্তৰ পিছতেই বিষয়টো অসমৰ ৰাইজৰ জ্ঞাত হ'ব বুলি ধেমাজিত মন্তব্য কৰে আসুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়াৰ বিষয়ে যিখিনি কথা কোৱা হৈছিল বিভিন্ন সংবাদ মাধ্যমত তাৰ অপপ্ৰচাৰ হোৱা আমি দেখিবলৈ পাইছোঁ তাক অপব্যাখ্যা কৰিছে সমুজ্জ্বল ভট্টাচাৰ্যৰ ওপৰত কিবা নিষেধাজ্ঞা আৰোপ কৰা বা তেখেতে ছাত্ৰ সন্থাৰ মজিয়াত থাকি বক্তব্য ৰাখিব নোৱাৰিব এনেকুৱা ধৰণৰ কোনো মন্তব্য সেই সংবাদমেলত আগবঢ়োৱা হোৱা নাছিল তাত প্ৰশ্ন আহিছিল যে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়াই ৰাজনৈতিক বিষয় হওক বা অন্যান্য বিষয়ক লৈ আসুৰ মঞ্চৰ পৰা বা আসুৰৰ পৰা কিয় স্থিতি প্ৰকাশ নকৰে এই প্ৰশ্নটো আছিল আৰু তাৰ ওপৰত কোৱা হৈছিল যে তেখেতে এতিয়াও সাংবিধানিকভাৱে সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা বা মুখ্য উপদেষ্টাৰ পদ তেখেতে গ্ৰহণ কৰা নাই আৰু যেতিয়া কাৰ্যনিৰ্বাহক সভাই তেখেতক সেই পদবী প্ৰদান কৰিব মুখ্য উপদেষ্টাই হওক বা উপদেষ্টাই পদবী প্ৰদান কৰিব তেতিয়াহে তেখেতে সাংবিধানিকভাৱে বক্তব্য প্ৰদান কৰিব যিহেতু এতিয়া সাংবিধানিকভাৱে তেখেতে সদৌ অসম ছাত্ৰ সন্থাৰ কোনো পদবী লোৱা নাই সেই হেতুকে তেখেতে সদৌ অসম ছাত্ৰ সন্থাৰ মঞ্চৰ পৰা কোনো স্থিতি প্ৰকাশ নকৰে বা কৰা নাই বুলি আমি মন্তব্য কৰা হৈছিল কাইলৈ দেশৰ 72 সংখ্যক গণৰাজ্য দিৱস সমগ্ৰ দেশৰ লগতে অসমতো গণৰাজ্য দিৱসৰ ব্যাপক প্ৰস্তুতি খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে কামৰূপ মহানগৰ জিলা প্ৰশাসনে আয়োজন কৰিছে গণৰাজ্য দিৱসৰ বৰ্ণাঢ্য কাৰ্যসূচী গণৰাজ্য দিৱসক লৈ প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে প্ৰশাসনে ৰাজ্যৰ আন আন জিলা সদৰতো ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা হ'ব গণৰাজ্য দিৱসত যাতে কোনো কুটাঘাত সংঘটিত নহয় তাৰ বাবে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে বিশেষকৈ ৰাজ্যৰ স্পৰ্শকাতৰ অঞ্চল তথা সীমান্ত অঞ্চলত দিনে নিশাই নিশ্চিদ্ৰ নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু গণৰাজ্য দিৱস উপলক্ষে এনেদৰে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে গণৰাজ্য দিৱসৰ বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছে আৰু তাৰ সমান্তৰালকৈ প্ৰত্যেকখন জিলা সদৰতে গণৰাজ্য দিৱসৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে
জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিকৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। ঋত্বিক, কাইলৈ 72 সংখ্যক গণৰাজ্য দিৱসৰ বিশেষ কাৰ্যসূচী খানাপাৰাত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হ'ব। বৰ্ণাঢ্য কাৰ্যসূচী কামৰূপ মহানগৰ জিলা প্ৰশাসন কাইলৈৰ বাবে কেনেদৰে সাজু হৈছে? জয়ন্ত, যি পষ্ট কোভিডৰ পিছত প্ৰথমবাৰৰ কাৰণে ইয়াত হৈছে। যোৱাবাৰ যিহেতু যি স্বাধীনতা দিৱস আছিল, স্বাধীনতা দিৱস কোভিডৰ কাৰণে ইয়াত উদযাপন কৰিব পৰা নাছিল আৰু তাৰ পৰিৱৰ্তে জজ খেলপথাৰত উদযাপন কৰা হৈছিল অনুষ্ঠুপীয়াকৈ, য'ত লিমিটেড মানুহ, কম সংখ্যক মানুহক লৈ গণৰাজ্য স্বাধীনতা দিৱস উদযাপন কৰা হৈছিল। এইবাৰ কিন্তু সেই পৰিস্থিতিটো বৰ্তমান সময়ত নাই আৰু প্ৰশাসন আৰু চৰকাৰ সাজু হৈ উঠিছে কেন্দ্ৰীয়ভাৱে গণৰাজ্য দিৱস উদযাপন কৰাৰ কাৰণে। জয়ন্ত, বৰ্তমান সময়ত যোৱাকালিও ফাইনেল ড্ৰেছ ৰিহাৰ্চল আছিল খানাপাৰাত আৰু তাত ড্ৰেছ ৰিহাৰ্চলত সম্পূৰ্ণ যি সাজ আছে, আৰক্ষীয়ে হওক, এন চি চিয়ে হওক বা তাত পেৰেডত ভাগ লোৱা যিসকল লোক আছে তেওঁলোকে সম্পূৰ্ণ যি ইউনিফৰ্ম আছে সেই ইউনিফৰ্ম পৰিধান কৰি তেওঁলোকে অংশগ্ৰহণ কৰিছিল আৰু তাত আৰক্ষীৰ শীৰ্ষ বিষয়া, প্ৰশাসনৰ শীৰ্ষ বিষয়াসকলো সেই সময়ছোৱাত উপস্থিত আছিল। আমি আৰক্ষীৰ লগত কথা পাতিছিলোঁ, বিশেষ শাখাৰ এ ডি জি পিৰ লগতো কথা পাতিছিলোঁ। বৰ্তমান সময়লৈকে কিন্তু বৰ গুৱাহাটীকে ধৰি অধিকাংশ অসমৰ ৰাজ্যত বৰ স্পেচিফিক কোনো ধৰণৰ থ্ৰেড নাই, কিন্তু তেওঁ আলফাকে ধৰি কেইবাটাও দল সংগঠন যি আছে, উগ্ৰপন্থী সংগঠন, তেওঁলোকে এইটো স্বাধীনতা কি গণৰাজ্য দিৱস বৰ্জন কৰাৰ কথা তেওঁলোকে ঘোষণা কৰিছে আৰু তাৰ পৰিস্থিতিত আৰক্ষীৰ ফালৰ পৰাও বহু ব্যৱস্থা গ্ৰহণ কৰা হৈছে। বিশেষকৈ গুৱাহাটীলৈ প্ৰৱেশ পথ যিসমূহ আছে সেই প্ৰৱেশ পথসমূহত নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে, তাত তালাচী কৰা হৈছে যাতে কোনো গুৱাহাটীৰ বাহিৰৰ পৰা আহি ইয়াত কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি বা কুটাঘাত কৰিব নোৱাৰে। তাৰ সমান্তৰালভাৱে যিসমূহ স্পৰ্শকাতৰ জিলা আছে আৰু যিসমূহত উগ্ৰপন্থী সমস্যা এতিয়াও আছে জিলাসমূহ, তাত বিশেষ ব্যৱস্থা কৰা হৈছে। কেন্দ্ৰীয় অৰ্ধসামৰিক বাহিনী তাত নিয়োগ কৰা হৈছে যাতে যিসকল যি স্থানসমূহ আছে সেই স্থানসমূহত নিৰাপত্তাৰ কাৰণে ব্যৱস্থা কৰা হৈছে আৰু আলফাকে ধৰি আন যিসমূহ সংগঠন, বিশেষকৈ উজনি অসমৰ যিকেইটা স্থান আছে, তিনিচুকীয়া হওক, চৰাইদেউ হওক, শিৱসাগৰ হওক, ডিব্ৰুগড় হওক, সেই স্থানসমূহতো বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে নিৰাপত্তাৰ কাৰণে আৰু খানাপাৰাত বৰ্তমান যি প্ৰস্তুতি সেই প্ৰস্তুতি বৰ্তমান চলি আছে আৰু এতিয়াও সম্পূৰ্ণ হোৱা নাই, কিন্তু নিশাৰ ভাগলৈ ইয়াত সম্পূৰ্ণ হৈ যাব আৰু কাইলৈ কাৰণে যি 72 সংখ্যক গণতন্ত্ৰ দিৱস আছে সেই গণতন্ত্ৰ দিৱস আশা কৰা মতে শান্তিৰে সকলোৱে পালন কৰিব পাৰিব। নিশ্চয়, আপুনি নিৰাপত্তাৰ বিভিন্ন কথা উল্লেখ কৰিছে। উজনি অসমতো নিৰাপত্তা নিকপ কপীয়া কৰি তোলা হৈছে আৰু বিশেষকৈ উজনি অসমৰ পৰা মহানগৰীত প্ৰৱেশ কৰা প্ৰৱেশ পথ খানাপাৰাত নিৰাপত্তা কেনেদৰে গঢ়ি তোলা হৈছে আৰু ঋত্বিক, গণৰাজ্য দিৱস উপলক্ষে কাইলৈ খানাপাৰাৰ দিশেৰে যিসমূহ যান বাহনৰ চলাচল হ'ব সেইসমূহ যান বাহন চলাচলৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ নিৰ্দেশনা এই মুহূৰ্তত প্ৰকাশ কৰা হৈছে? জয়ন্ত, প্ৰথমতে নিৰাপত্তাৰ কথাটো মই ক'ব বিচাৰিছোঁ। গুৱাহাটীত যি উজনি অসমেই হওক বা মেঘালয় যিহেতু সীমান্তৱৰ্তী মেঘালয়ৰ পৰাই হওক বা নামনি অসমৰ পৰা হওক, যিসমূহ প্ৰৱেশ পথ আছে তাত সেই প্ৰৱেশ পথত আৰক্ষীয়ে নাকা চেকিং দিনে নিশাই লগোৱা হৈছে আৰু তাৰ সমান্তৰালভাৱে উজনি অসমৰ ফালৰ পৰা যদি আপুনি কয় তেতিয়াহ'লে আপুনি ক্ষেত্ৰীত মহানগৰ আৰক্ষীৰ যি জুৰিছডিকচন তাত ক্ষেত্ৰীত নাকা আছে, সোণাপুৰত আছে, যোৰাবাটত আছে, খানাপাৰাত আছে আৰু এনেধৰণে প্ৰায় কেইবাতৰপীয়া যি চেকিং সেই চেকিঙৰ পাৰ হৈহে গুৱাহাটী মহানগৰীত প্ৰৱেশ কৰিব পাৰিব আৰু তেনেধৰণে জালুকবাৰী হওক বা আজাৰা হওক সেই স্থানসমূহতো যি নাকা চেকিং সেই নাকা চেকিং আৰক্ষীয়ে কৰিছে আৰু যি যান বাহনৰ কথা কোৱা হৈছে যে প্ৰশাসনৰ ফালৰ পৰা যি খানাপাৰা দিশলৈ আহিব সেইসকলৰ সাধাৰণ যিসকল দৰ্শক আছে তেওঁলোকৰ কাৰণে হাইৱেত কিনাৰ যি ছাবৱে আছে সেই ছাবৱেত পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে আৰু আন যিসমূহ আছে তেওঁলোকক VIP VVIP খানাপাৰা ফিল্ডৰ সমীপতে পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে আৰু আন যিসমূহ গাড়ী আছে সেই গাড়ীসমূহো স্থান যান বাহন আৰক্ষীৰ পৰা নিশ্চিত কৰা হৈছে। আনহাতে যি সময়ত যি এই যি অনুষ্ঠান চলি থাকিব সেই অনুষ্ঠান চলি থকা সময়ত হাইৱেদি যি ট্ৰাক আছে বা যি ডাঙৰ যান বাহন আছে সেই যান বাহনৰ চলাচলতো কিছু নিষেধাজ্ঞা দিয়া হৈছে।
ধন্যবাদ ঋতিক, ধন্যবাদ জ্ঞাপন কৰিছো প্ৰস্তুতিৰ বিষয়ে। এখিনি খবৰ আপুনি আমাক জনাইছে, পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। অমিত শ্বাহৰ হুংকাৰ, কংগ্ৰেছ ইউডিএফে ৰোধ কৰিব নোৱাৰে অসমত অনুপ্ৰৱেশকাৰীৰ আগমন। কংগ্ৰেছ ইউডিএফে খিলঞ্জীয়াৰ অস্তিত্বক বিপদত পেলাই দুৱাৰ খুলি দিব অনুপ্ৰৱেশকাৰীলৈ। দেওবাৰে অসম ভ্ৰমণ কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এক প্ৰকাৰে কংগ্ৰেছ ইউডিএফক অসমৰ বিপদজনক শত্ৰুৰূপে ঘোষণা কৰি গ'ল। কংগ্ৰেছ ইউডিএফে অসমক সুৰক্ষা দিব নোৱাৰে বুলি মন্তব্য কৰি কেৱল বিজেপিয়ে অনুপ্ৰৱেশকাৰীৰ প্ৰৱেশত বাধা দিব পাৰে বুলি নলবাৰীৰ জনসভাত মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ। 20 বছৰে কংগ্ৰেছে অসমক ৰক্তৰঞ্জিত কৰাৰ অভিযোগ কৰি এতিয়া AUDFৰ সৈতে মিত্ৰতা কৰি অসমক পুনৰ বিপদলৈ ঠেলি দিয়াৰ অভিযোগ কৰে অমিত শ্বাহে। কংগ্ৰেছ আৰু বদৰুদ্দিন আজমল আসাম কো ঘুসপেটিয়ো সে সুৰক্ষিত ৰখ সকতে হে ক্যা? জৰা বতাইয়ে ভাইয়া, ৰখ সকতে হে ক্যা? এ কংগ্ৰেছ আৰু বদৰুদ্দিন আজমল কি জোড়ী सारे दरवाजे खोल देगी और घुसपैठ को आसाम के अंदर सरल करके दी, क्योंकि उनकी वोट बैंक है। वोट बैंक घुसपैठ को अगर कोई रोक सकता है तो केवल और केवल भारतीय जनता पार्टी की नरेंद्र मोदी सरकार रोक सकती। कांग्रेस पार्टी को मैं पूछना चाहता हूं कि केरल में आप मुस्लिम लीग के साथ बैठे हैं और आसाम के अंदर बदरुद्दीन अजमल के साथ गठबंधन किए हो, अजमल का भाषण सुनने वाले आप बता सकते हो? मुझे बताओ, ये कौन सी सेक्युलर पार्टी है? कांग्रेस पार्टी आसाम को किस दिशा में ले जाएगी? আৰু এনেদৰে নিৰ্বাচনী ৰণডংকা বজালে নলবাৰীৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। আৰু এই নিৰ্বাচনী ৰণডংকা বজাই এই জনসভাতেই কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ আৰু AUDFক ক্ষুদ্ধাৰ সমালোচনা কৰে। জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছোঁ এই মুহূৰ্তত। বিপুল, নলবাৰীত এফালে কংগ্ৰেছক ক্ষুদ্ধাৰ সমালোচনা কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ, আনফালে AUDFক ক্ষুদ্ধাৰ সমালোচনা। কংগ্ৰেছে যদি 20 বছৰ ধৰি অসমক ৰক্তৰঞ্জিত কৰিলে আৰু এইবাৰ AUDFৰে মিত্ৰতা স্থাপন কৰি অনুপ্ৰৱেশকাৰীক অসমৰ মুকলি কৰি দিব বুলি তীব্ৰ কটাক্ষ কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ এই মন্তব্যৰ পিছত এতিয়া কি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কংগ্ৰেছ আৰু AUDFৰ শিবিৰত? বিপুল, জয়ন্ত, এতিয়া যিহেতু সন্মুখত বিধানসভা নিৰ্বাচন আছে, কাৰণ এইখন সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন যিখন মন্ত্ৰীসভা চলি আছে ইয়াৰে টাৰ্ম অভাৰ হৈ যাব আপোনাৰ মে' মাহত, গতিকে এপ্ৰিলত নিৰ্বাচন অনুষ্ঠিত হ'ব, গতিকে মাজত মাত্ৰ মাৰ্চ মাহটো বাকী আছে। সেয়ে এতিয়া শাসক বিৰোধী সকলোৱে শক্তি প্ৰদৰ্শনত তেওঁলোকে নামি পৰিছে। যোৱাকালি কেন্দ্ৰিকুচিত যিখন সভা অনুষ্ঠিত হৈছিলে শ্বহীদ মুকুন্দ কাকতি ক্ষেত্ৰত, তাতে বিজেপিৰ বিজয় সংকল্প, তেওঁলোকে আগন্তুক নিৰ্বাচনৰ বিধানসভা নিৰ্বাচনৰ বাবে সংকল্প ল'ব বিচাৰিছিলে। আৰু সেই সভাখনতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস আৰু স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপৰি অন্যান্য তেওঁলোকৰ নেতাকৰ্মীসকল উপস্থিত আছিলে। আৰু সেই সভাখনতে আপুনি কোৱা ধৰণে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কৈছিলে যে কংগ্ৰেছ আৰু AUDFৰ হাতত মুঠেই সুৰক্ষিত নহয় অসম। তেওঁলোক যদি পাৱাৰলৈ আহে, ক্ষমতালৈ আহে, তেনেহ'লে অসমৰ লগত যি বাংলাদেশৰ যি সীমান্তৱৰ্তী যিবোৰ দুৱাৰ আছে এই দুৱাৰবোৰ খুলি দিব বুলি তেখেতে এটা তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছিল। আচলতে জয়ন্ত, এনেকুৱা ধৰণৰ এটা অনুভৱ হৈছে আমাৰ যে বাংলাদেশখন আচলতে অসমৰ ৰাজনৈতিক নেতাসকলৰ বাবে এক আশীৰ্বাদ হৈ পৰিছে নেকি? কাৰণ বিভিন্ন সময়ত আমি দেখিছিলোঁ 2016 চনত যেতিয়া নৰেন্দ্ৰ মোদী বৰাক উপত্যকালৈ আহিছিল, তেতিয়া কৈছিল যে 16 মে কা বাদ মে তালি টোপোলা বান্ধা হ'গা যে বাংলাদেশীয়ক, গতিকে এনেকুৱা ধৰণৰ বাংলাদেশীক তালি টোপোলা বান্ধিব লাগিব বুলি কৈছিলে। কিন্তু তাৰপিছত আমি দেখিছিলোঁ একো নহ'ল। আৰু অসম আন্দোলনো সেই বাংলাদেশীৰ কাৰণেই হৈছিলে, বাংলাদেশী বহিষ্কাৰ, বিদেশী বহিষ্কাৰৰ নামত, গতিকে সেয়াও একো নহ'ল। গতিকে কাৰ্যত আমি দেখিছোঁ যে যোৱা যদি আমি 70 চনৰ পৰা চাওঁ, 1971 চনত যেতিয়া বাংলাদেশ স্বাধীন হৈছিল, তাৰপিছত এতিয়ালৈকে খালি বাংলাদেশক লৈ আমাৰ অসমৰ ৰাজনৈতিক নেতাসকলে ৰাজনীতি কৰি আহিছে, কিন্তু কোনো ধৰণৰ কাৰ্যত একো হোৱা নাই। সীমা চিল হোৱা নাই, কাইটীয়া তাৰ সম্পূৰ্ণৰূপে নিৰ্মাণ হোৱা নাই, তাৰপিছত কিন্তু আজিলৈকে কিন্তু ৰাজনীতি কৰি থকা হৈছে। IMDT Act বাতিল হ'ল, এতিয়া আকৌ কা আহিল?
এতিয়া কা অহাৰ পিছত অমিত শাহে যোৱাকালি কেন্দুকুচিত পুনৰ এই যি মন্তব্য আগবঢ়ালে যে AODF আৰু কংগ্ৰেছৰ হাতত অসম মুঠি সুৰক্ষিত নহয়, বাংলাদেশ অনুপ্ৰৱেশকাৰীসকলৰ সংখ্যা বৃদ্ধি হ'ব, তেওঁলোকৰ কাৰণে ভাল হ'ব, আকৌ বেছিকৈ মানুহ আহিব বাংলাদেশত তেওঁলোকে যদি পাৰলৈ আহে। গতিকে এয়া আচলতে সময়ত জানিব পৰা যাব। কিন্তু যিহেতু এপ্ৰিল মাহত বিহুৰ আগতে আমি আশা কৰিছোঁ যে বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব, মাৰ্চ মাহত হয়তো অধিসূচনা জাৰি কৰিব। গতিকে আগন্তুক বিধানসভা নিৰ্বাচনৰ ফলাফলে কেনেধৰণৰ ফলাফল হয়, কোনে চৰকাৰ গঠন কৰে, সেয়া সময়ত জানিব পৰা যাব। কিন্তু যোৱাকালি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ যি মন্তব্য আছিলে যথেষ্ট তাৎপৰ্য বহন কৰিছে। এই মুহূৰ্তত আমি অসম বিধানসভাৰ যি আৱাসগৃহ আছে বিধায়কৰ, সেই আৱাসগৃহ কমপ্লেক্সত আছোঁ। আমি কিছু সময় পিছতে যিসকল বিৰোধী বিধায়ক আছে, কংগ্ৰেছ বা AODFৰ বিধায়কসকল বা শাসকীয় বিধায়কসকল, তেওঁলোকৰ পৰা আমি প্ৰতিক্ৰিয়া ল'ম জয়ন্ত, আৰু তাৰপিছত আমি সেই প্ৰতিক্ৰিয়াও আমি প্ৰকাশ কৰিম। নিশ্চয় ধন্যবাদ বিপুল, এই মুহূৰ্তত বিদায় জনাইছোঁ আপোনাক। আমি পৰৱৰ্তী বুলেটিনত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। আৰু বাংলাদেশক লৈ এনেদৰে বোকা চুটিওৱাৰ খেল অব্যাহত আছে, ব্যতিক্ৰম নহ'ল। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহেও বাংলাদেশক লৈ নিৰ্বাচনী জনসভাত এনেদৰে ভাষণ প্ৰদান কৰিলে, কটাক্ষ কৰিলে কংগ্ৰেছ AODFৰ মিত্ৰতাক।